Namaskar, ia dintur hirnam studiot moi pranchal pratim hasorika. Abohikot bihisto buddhijibi Dr. Hiren Gohain jamin manjur kora hol. Antobortikalin jamin manjur korile Guwahati Uccho Nyayalay. Akhil Gogoi ko antobortikalin jamin dise Nyayalay. Manjit Mahanta loi obosse purnango jamin dise Uccho Nyayalay. Latasil PS rujju korisil rashtrodrohor gusor 22 January poroborti khudani din dharjo kora hoise. Tinure adhibokta Arup Borbora aru Hafiz Rashid Chaudhury. কিন্তু জি সময়ত বিশিষ্ট বুদ্ধিজীবী গৰাকীৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছিল সেই সময়তে সর্বত্র কেৱল প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল চৰকাৰৰ হৰজন্ত্ৰ আখ্যা দিছিল সকলোৱে ইয়াক কাৰণ বিশিষ্ট বুদ্ধিজীবী ডক্টৰ হিৰেণ গোহাঁয়ে পুনপটীয়াকৈ কোনো ধৰণৰ স্বাধীন অসমৰ কথা কোৱা নাছিল যদি কিবা কাৰণত সকলো গণতান্ত্ৰিক প্ৰক্ৰিয়া স্তব্ধ হৈ পৰে তেতিয়াহে হয়তো স্বাধীন অসমৰ দাবী উত্থাপন হ'ব পাৰে বুলি তেওঁ উল্লেখ কৰিছিল কিন্তু তাৰ পাছতো আৰক্ষী নিজাববীয়াকৈ গোচৰ ৰুজু কৰিলে যত কেৱল চৰকাৰৰ হৰজন্ত্ৰৰ গোন্ধ পোৱা গৈছিল আৰু প্ৰতিবাদ বিভিন্ন ধৰণৰ ধিক্কাৰ গৰিহণা ধ্বনিৰ পাছতে অৱশেষত জামিন লাভ কৰিছে হিৰেণ গোহাঁয়ে এক প্ৰকাৰ চৰকাৰো এতিয়া থমকি ৰবলৈ বাধ্য হৈছে নিজেই যেন জালত ভৰি পেলাইছিল চৰকাৰখনে সেই কথা এতিয়া বিভিন্ন জনৰ মুখত শুনিবলৈ পোৱা গৈছে প্ৰতিক্ৰিয়া আছে ডক্টৰ হিৰেণ গোহাঁয়ৰ আমি শুনাই লৈছো ন্যায়াধীশ এইচ কে শৰ্মা ডাঙৰীয়ে আজি ডক্টৰ হিৰেণ গোহাঁয় অখিল গগৈ আৰু মনজিত মহন্তক অন্তৰ্বৰ্তীকালীন জামিন দিছে যিটো লতাশিল থানাত পি এছ কেছ ৰেজিষ্টাৰ কৰিছিলে তেওঁলোকক ৰাষ্ট্ৰদ্ৰোহিতাৰ নামত সেই কেছটোত মহাধিবক্তা এপিয়াৰ হৈছিল চৰকাৰৰ হৈ পেলাই আৰু কোৰ্টে কৈছে যে প্ৰাইমা ফেচি মনজিত মহন্তৰ বিৰুদ্ধে আমি একো পোৱা নাই কিন্তু দিয়াৰ ক্ষেত্ৰত তিনিওজনকে বাকী দুজনকো অন্তৰ্বৰ্তীকালীন বেইল দিছে আৰু কেছ ডায়েৰী কল কৰি অহা 22 তাৰিখে গোচৰটোৰ পুনৰ শুনানিৰ তাৰিখ নিৰ্দেশ কৰিছে এই সংক্ৰান্তত কোৰ্টৰ দৃষ্টিগোচৰ কৰা হৈছে আমাৰ পক্ষৰ ফালৰ পৰা যে ছেডিশ্যনৰ কোনো ইনগ্ৰেডিয়েণ্ট সিদিনা সভাত দিয়া কোনোজনৰ কোনো বক্তব্যতে ছেডিশ্যন ৰাষ্ট্ৰদ্ৰোহিতাৰ কোনো ইনগ্ৰেডিয়েণ্ট নাই অনুপস্থিত আৰু এনে অৱস্থাত এই এফআইআৰখন একচুৱেলি মেলিচিয়াছলি দাখিল কৰা হৈছে এইখন এফআইআৰৰ ওপৰত ভিত্তি কৰি হাৰাছমেণ্ট কৰিব নালাগে প্ৰকৃততে ৰাষ্ট্ৰদ্ৰোহী কোন কেনেধৰণৰ বক্তব্য প্ৰদান কৰিলে ৰাষ্ট্ৰদ্ৰোহী হ'ব পাৰে সঁচাকৈয়ে হিৰেণ গোহাঁৰ বক্তব্যত কিবা ৰাষ্ট্ৰদ্ৰোহিতাৰ ইংগিত পোৱা গৈছিল নেকি সকলোৱে কৈছে নিশ্চয় পোৱা যোৱা নাছিল কাৰণ স্পষ্ট ৰূপত হিৰেণ গোহাঁয়ে কোনো স্বাধীন অসমৰ কথা কোৱা নাছিল সকলো গণতান্ত্ৰিক প্ৰক্ৰিয়া বন্ধ হ'লেহে স্বাধীন অসমৰ দাবী উত্থাপন হ'ব পাৰে বুলি তেওঁ উল্লেখ কৰিছিল কিন্তু তাৰ পাছতো তেওঁৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হ'ল যাৰ বাবে এতিয়া সৰ্বত্ৰ কেৱল প্ৰতিক্ৰিয়া আমি জ্যেষ্ঠ সাংবাদিক অসীম বৰাৰ সৈতে যোগাযোগ স্থাপন কৰিছোঁ তেওঁ বৰ্তমান নিউজ ডেস্কত আছে অসীম বৰা মুঠতে এই বিষয়টো সহজে তল পৰি নাযায় এই বিষয়টোক লৈ আজিও গুণা কথা চলি আছে হয় প্ৰাঞ্জল ডক্টৰ হিৰেণ গোহাঁইৰ দৰে বুদ্ধিজীৱীক চৰকাৰে গ্ৰেপ্তাৰ কৰা যিটো ষড়যন্ত্ৰ চলাইছে সেইটোৱে আচলতে চৰকাৰখনৰ যিটো প্ৰকৃত স্বৰূপ সেই স্বৰূপটো উদঙাই তুলিছে ডক্টৰ হিৰেণ গোহাঁই বিগত কিছু বছৰ ধৰি নাগৰিকত্ব সংশোধনী বিধেয়কখনৰ বিৰুদ্ধে প্ৰতিবাদ অব্যাহত ৰাখিছিল আৰু তেওঁৰ নেতৃত্বত এটা জনমত গঢ় লৈ উঠিছিল আৰু শেহতীয়াকে তেওঁৰ বিৰুদ্ধে চৰকাৰ খৰগহস্ত হৈ পৰিছিল আৰু বহু সময়ত তেওঁৰ বিৰুদ্ধে বিভিন্ন ধৰণৰ অপপ্ৰচাৰ চৰকাৰখনৰ সোঁৱে বায়ে থকা মানুহসকলে চলাই আহিছিল আৰু ছ'চিয়েল মিডিয়াত তেওঁৰ বিৰুদ্ধে বিভিন্ন ধৰণৰ অভিযোগ উত্থাপন কৰি আহিছিল কিছুমান ভুৱা ফেক একাউণ্টছৰ জৰিয়তে সেই ধৰণৰ কৰি আহিছিল কিন্তু শেহতীয়াকৈ যেতিয়া চাৰিওফালে প্ৰতিবাদে এটা সামগ্ৰিক ৰূপ ধাৰণ কৰিলে তেতিয়াই তেওঁৰ বিৰুদ্ধে লতাশিল খেলপথাৰত যিটো লতাশিল থানাত যিটো গোচৰ ৰুজু কৰিলে তাৰপিছতেই সমগ্ৰ ৰাজ্যত যিটো প্ৰতিবাদৰ জোৰা উঠিল তাৰ পাছতেই আজি ন্যায়ালয়ে তেওঁক জামিন দিবলৈ বাধ্য হ'ল এই কথাটো এটাই প্ৰমাণ কৰে যে চৰকাৰে আক্ৰোশমূলকভাৱে সৰ্বানন্দ সোণোৱাল চৰকাৰে আক্ৰোশমূলকভাৱে তেওঁৰ বিৰুদ্ধে এই গোচৰ ৰুজু কৰিছিল আৰু সেই গোচৰ আজি প্ৰত্যাহাৰ কৰাৰ পিছতেই আচলতে এটা কথা প্ৰমাণিত হ'ল যে চৰকাৰখনে তেওঁলোকৰ বিৰুদ্ধে অৱস্থান গ্ৰহণ কৰা দল সংগঠনৰ বিৰুদ্ধে কেনেধৰণৰ কেনেকুৱা পৰ্যায়লৈ যাব পাৰে কেনেকুৱা ধৰণৰ ফেচিষ্ট মানসিকতাৰে তেওঁলোকে কণ্ঠৰুদ্ধ কৰিব খোজে সেই কথাটো প্ৰতিপন্ন হ'ল কিন্তু এটা কথা ঠিক যে আজিৰ তাৰিখত চৰকাৰৰ এনে মনোভাৱৰ সপক্ষত কোনো বিবেকবান লোক নাই আৰু সকলোৱে একেশ্বৰে আজি এই ধৰণৰ ফেচিষ্ট মানসিকতাৰ বিৰুদ্ধে আগবাঢ়ি আহিছে আনকি দল মত নিৰ্বিশেষে সকলোৱে আজি ডক্টৰ হিৰেণ গোহাঁই বা অখিল গগৈৰ অৱস্থানৰ প্ৰতি সমৰ্থন আগবঢ়াইছে আৰু এয়া অসমৰ দেশৰ গণতন্ত্ৰ বা আমাৰ সমাজখনৰ বাবে বা বৰ্তমান পৰিস্থিতিৰ বাবে অতি শুভ লক্ষণ বুলি ক'ব পাৰি প্ৰাঞ্জল অসীম বৰা এতিয়া একাংশই কৈছে যে চৰকাৰখনে প্ৰকৃততে নিজৰ ভৰিত নিজেই কুঠাৰ মাৰিলে হিৰেণ গোহাঁইৰ দৰে এজন ব্যক্তিৰ বিৰুদ্ধে কোনো কাৰণ নোহোৱাকৈ কোনো যুক্তি নোহোৱাকৈ এনেধৰণৰ এক গোচৰ ৰুজু কৰা হ'ল যাৰ ফলত এতিয়া আগন্তুক দিনত চৰকাৰখনৰ বাবে বেয়া দিন আহিব পাৰে বুলিও সন্দেহ কৰা হৈছে নিঃসন্দেহে এইটো সত্য কথা যে
বহু মানুহৰ বিৰুদ্ধে চৰকাৰে অভিযোগ তোলে বা তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিবলৈ প্ৰচেষ্টা চলে তাত কব লগা একো নাই আৰু তেনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ নিজৰ স্বাৰ্থ জড়িত লোকে চৰকাৰখনক অস্থিৰ অশান্ত কৰিবলৈ প্ৰচেষ্টা চলাই আহে কিন্তু ডক্টৰ হিৰেণ গোহাঁইৰ দৰে ব্যক্তিৰ বিৰুদ্ধে যেতিয়া চৰকাৰে এনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰে সেয়া কোনো লোকেই গ্ৰহণ কৰিব নোৱাৰে আৰু যিকাৰণে আজি চৰকাৰখন নিজে হলঠেকত পৰিব লগা হৈছিল যদি তেওঁ তেনেকুৱা ধৰণৰ স্থিতি গ্ৰহণ কৰিছে বা ৰাষ্ট্ৰদ্ৰোহীৰ দৰে কাম কৰিছে তেনেহ'লে তেওঁ কিয় কাৰাগাৰলৈ নিক্ষেপ কৰিব নোৱাৰিলে কিয় 24 ঘণ্টাৰ ভিতৰতে আদালতে তেওঁক জামিন দিবলৈ বাধ্য হ'ল বা অকল হিৰেণ গোহাঁই নহয় অখিল গগৈ বা মনজিত মহন্তৰ দৰে যিসকলে এই নাগৰিক বিধেয়কখনৰ বিৰুদ্ধে বা চৰকাৰৰ বিভিন্ন দেশদ্ৰোহী কাম কাজৰ বিৰুদ্ধে মাত মাতি আহিছে গতিকে এটা কথা ঠিক যে চৰকাৰখনে যি সৰ্বানন্দ সোণোৱালে ডক্টৰ হিৰেণ গোহাঁই বাসগৃহলৈ গৈ তেওঁ পৰামৰ্শ গ্ৰহণ কৰিছিল আৰু সেইজন সৰ্বানন্দ সোণোৱাল মুখ্যমন্ত্ৰীৰ নেতৃত্বতেই আজি তেওঁক কাৰাগাৰলৈ নিক্ষেপ কৰাৰ দৰে অতি জঘন্য প্ৰচেষ্টা চলিছে যিটো গণতন্ত্ৰৰ অতি পৰিপন্থী এক কথাত ক'বলৈ গ'লে গণতন্ত্ৰৰ বিৰুদ্ধে কাম কৰিছে গণতন্ত্ৰৰ বিৰুদ্ধে স্থিতি গ্ৰহণ কৰিছে বিজেপি চৰকাৰখনেহে প্ৰাঞ্জল এতিয়া প্ৰশ্নটো হ'ল যে দেশদ্ৰোহী কোন আমি এইখিনিতে এটা বিশেষ তথ্য দিব বিচাৰিছোঁ হয়তো অসমৰ জনসাধাৰণৰ সেইখিনি কথা মনত আছে ৰাজ্যসভাত অসমক এৰি দিবলৈ কেন্দ্ৰীয় চৰকাৰক আহ্বান জনাইছিল সাংসদ বিশ্বজিৎ দৈমাৰীয়ে স্বয়ং সদনৰ মজিয়াত বিতৰ্কিত মন্তব্য কৰি চৰ্চাৰ কেন্দ্ৰবিন্দু হৈছিল BPFৰ সাংসদগৰাকী পৰোক্ষভাৱে অসমক পৃথক কৰাৰ আহ্বান জনোৱাৰ পাছতো দেশদ্ৰোহৰ অভিযোগত অভিযুক্ত নহ'ল এইগৰাকী সাংসদ যি সময়ত হিৰেণ গোহাঁইৰ দৰে জাতিৰ বিবেকস্বৰূপ ব্যক্তিক ৰাষ্ট্ৰদ্ৰোহৰ অপৰাধত গ্ৰেপ্তাৰ কৰিবলৈ চৰকাৰ তৎপৰ হৈছে সেই সময়তে এজন সাংসদৰ ক্ষেত্ৰত নীৰৱ নিৰ্বিকাৰ ভূমিকা গ্ৰহণ কৰিছিল চৰকাৰখনে অত্যন্ত সেই বিষয়টোৱে আজি সকলোকে চুই গৈছে আকৌ এবাৰ ভবাই তুলিছে সেই কথাটোৱে যেতিয়া সদনৰ মজিয়াত পবিত্ৰ সদন বুলি যাক কোৱা হয় সেই সদনৰ মজিয়াতেই এগৰাকী সাংসদে স্বাধীন অসমৰ কথা উত্থাপন কৰিছিল তেতিয়া কিন্তু তেওঁৰ বিৰুদ্ধে কোনো দেশদ্ৰোহিতাৰ গোচৰ নাছিল য'ত হিৰেণ গোহাঁই স্বাধীন অসমৰ কথা প্ৰত্যক্ষভাৱে কোৱা নাই পৰোক্ষভাৱেহে তাৰ এটা ইংগিত মাত্ৰ দিছে তাতেই তেওঁৰ বিৰুদ্ধে দেশদ্ৰোহিতাৰ গোচৰ ৰুজু হ'ল সি সকলোকে এতিয়া চিন্তিত কৰি তুলিছে প্ৰকৃততে কেনেধৰণে গতি কৰিছে আমাৰ সমাজখন আমাৰ চৰকাৰখন এই সন্দৰ্ভত কিছু সময়ৰ পাছতেই আমি এক বিশেষ প্ৰতিবেদন আপোনালোকৰ বাবে লৈ আহিম বিশ্বজিৎ দৈমাৰীয়ে কি কৈছিল সেই সন্দৰ্ভতে আমি সবিস্তাৰে আপোনালোকক জনাম প্ৰকৃততে দেশদ্ৰোহী কোন সেয়া আমি আপোনালোকক জনাবলৈ চেষ্টা কৰিম আৰু প্ৰতিবেদন আহিছে ইতিমধ্যে আমাৰ হাতত সেই প্ৰতিবেদন আগবঢ়াই লৈছোঁ বিশিষ্ট বুদ্ধিজীৱী ডক্টৰ হিৰেণ গোহাঁইৰ বিৰুদ্ধে ৰাষ্ট্ৰদ্ৰোহৰ গোচৰ কোট সংসদত অসমৰ বিচ্ছিন্নতাৰ কথা কৈ সাৰি গ'ল সাংসদ বিশ্বজিৎ দৈমাৰী ৰাইজৰ প্ৰশ্ন ৰাজনৈতিক নেতা আৰু সাধাৰণ নাগৰিকৰ বাবে আইন ভিন্ন নেকি বুজাত চাগে আপোনাৰো অসুবিধা হৈছে ৰ'ব সকলো স্পষ্ট কৰিছোঁ ইতিমধ্যে আপোনালোকে গম পাইছে যে বিশিষ্ট বুদ্ধিজীৱী ডক্টৰ হিৰেণ গোহাঁইৰ বিৰুদ্ধে মহানগৰীৰ লতাশিল থানাত ৰুজু হৈছে দেশদ্ৰোহিতাৰ গোচৰ মহানগৰীত অনুষ্ঠিত ধিক্কাৰ দিৱস শীৰ্ষক এক প্ৰতিবাদী সভাত স্বাধীন অসমৰ প্ৰসংগ উত্থাপন কৰাক লৈ ডক্টৰ হিৰেণ গোহাঁই অখিল গগৈ মনজিত মহন্তৰ বিৰুদ্ধে ৰুজু হৈছে এই দেশদ্ৰোহিতাৰ গোচৰ আকৌ এবাৰ শুনক সভাত কি মন্তব্য কৰিছিল ডক্টৰ হিৰেণ গোহাঁই যদি স্বাধীনতাৰ কথা আহে যদি আমাৰ কোনো কথাই নুশুনে চৰকাৰে ৰাষ্ট্ৰই অন্যান্য দল সংগঠন ভাৰতৰ তেতিয়াহ'লে বেলেগ কথা তেতিয়া আমি স্বাধীনতাৰ দাবী নিশ্চয় তুলিবলৈ বাধ্য হ'ম কিন্তু সম্প্ৰতি আমি ভাৰতীয় ৰাষ্ট্ৰ ধৰ্মনিৰপেক্ষ চৰিত্ৰ সংঘীয় চৰিত্ৰ ৰক্ষাৰ কাৰণেও যুঁজিছোঁ সাময়িক আৱেগৰ ঢৌটুটি নগৈ আমি ভাৰতৰ নাগৰিক হিচাপে যিমান দূৰ পাৰি যুঁজিম এইবাৰ শুনক বিজেপিৰ মিত্ৰদল BPFৰ একমাত্ৰ ৰাজ্যসভাৰ সাংসদ বিশ্বজিৎ দৈমাৰীয়ে কৌশিদিনা খুদ সংসদত প্ৰদান কৰা এটা ভাষণৰ কিছু অংশ য'ত সাংসদগৰাকীয়ে উত্থাপন কৰিছিল অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ বিচ্ছিন্নতাৰ প্ৰসংগ এতিয়া প্ৰশ্ন হ'ল ৰাজনৈতিক নেতা আৰু সাধাৰণ নাগৰিকৰ বাবে আইন ভিন ভিন নেকি এজন যদি ৰাষ্ট্ৰদ্ৰোহী আনজন কি এই সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কংগ্ৰেছৰ ৰাজ্যসভাৰ সাংসদ তথা প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা আৰু প্ৰদেশ কংগ্ৰেছৰ সাধাৰণ সম্পাদক দুৰ্গা দাস বৰুৱে বিশ্বজিৎ দৈমাৰীয়েতো সংসদত যিটো কথা কৈছে সাংঘাতিক ধৰণৰ কথা কৈছে দৰকাৰ হ'লে আমি এইটো কি বুলি কয় অসম বাহিৰ হৈ আহিম আমি উত্তৰ পূৰ্বাঞ্চল বাহিৰ হৈ আহিম সভাৰনীতিৰ কথা তেওঁ পৰোক্ষ নহয় তেওঁ প্ৰত্যক্ষভাৱে কোৱাৰ নিচিনাকৈ কৈছে গতিকে নিয়মমতেতো সেইটো সংসদত কৈছে সেইটোতো আৰু সাংঘাতিক কথা
কিন্তু তেওঁলোকেতো সেইটো দেশদ্রোহিতা বুলি কোৱা নাইকিয়া। তেওঁক সংসদত কোৱাৰ পিছতো তেওঁৰ বিৰুদ্ধে কিন্তু ৰাজ্য বা ৰাষ্ট্ৰৰ চৰকাৰখনে কেছ দিয়া নাই। আৰু এখন ৰাজহুৱা মিটিঙত ৰাইজক আহ্বান জনাইছিল মাত্ৰ হিৰেণ গোহাঁই ডাঙৰীয়াই, তেখেতক কিন্তু আজি দেশদ্রোহী হিচাপে প্ৰতিষ্ঠা কৰিবৰ কাৰণে সৰ্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্বৰ চৰকাৰখনে প্ৰচেষ্টা চলাইছে। মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল নেতৃত্বাধীন গৃহ বিভাগে বিশিষ্ট বুদ্ধিজীবী ডক্টর হিৰেণ গোহাঁই, অখিল গগৈ আৰু মঞ্জিত মহন্তৰ বিৰুদ্ধে ৰুজু কৰা দেশদ্রোহিতাৰ গোচৰৰ পিছতে এনেদৰে এতিয়া সমালোচনাৰ সন্মুখীন হৈছে বিজেপি চৰকাৰ। কেমেৰাত মানৱজ্যোতি কলিতাৰ সহযোগত গুঞ্জন কলিতা, নিউজ 18 অসম, নৰ্থ ইষ্ট। আনফালে বন্ধ প্ৰতিবাদ এতিয়াও অব্যাহত। নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে প্ৰতিবাদ অব্যাহত ৰাখিছে ৰাজ্যৰ দল সংগঠনে। স্বদেশ স্বজাতিৰ হকে শুকুৰবাৰেও মাৰ বান্ধি ওলাই আহিল অসমীয়া। শ্ৰেণীকোঠা এৰি ৰাজপথত যুদ্ধং দেহী ৰূপ লৈছে ছাত্ৰ সমাজৰ প্ৰতিবাদে। প্ৰতিবাদত উতলা অসম। স্বদেশ স্বজাতিৰ হকে মাৰ বান্ধি ওলাইছে অসমীয়া। নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিল হ'বই লাগিব। শ্ৰেণীকোঠা এৰি ৰাজপথত শিক্ষাৰ্থীৰ প্ৰতিবাদ। বিজেপি চৰকাৰৰ মিথ্যাচাৰ আৰু চৰম প্ৰতাৰণাৰ বিৰুদ্ধে সমগ্ৰ অসমতে এতিয়া এক অশান্তময় পৰিৱেশ। বিধেয়কখনক লৈ চিন্তিত প্ৰতিগৰাকী অসমীয়া। কোনোৱে মানি নলয় বিধেয়কখন। পৰিৱৰ্তনৰ শ্লোগানেৰে নতুন অসম গঢ়াৰ মিছা সপোন দেখুৱাই গাদী দখল কৰা ৰজাঘৰীয়াৰ স্বেচ্ছাচাৰিতাৰ বিৰুদ্ধে আৰু আপোন জাতিটোক ৰক্ষাৰ স্বাৰ্থত এনেদৰেই সকলো অসমীয়া ওলাই আহিছে ৰাজপথ। এই দৃশ্য ডিব্ৰুগড়ত। বিধেয়ক বাতিলৰ দাবীৰে ডিব্ৰুগড়ত টাই আহোম ছাত্ৰ সন্থাৰ অৰ্ধ উলংগ প্ৰতিবাদ। সকলোৰে মুখত প্ৰতিবাদী কণ্ঠ। বিজেপি কোবে জাতিটোৰ চৰম সংকটৰ সময়ত গোলাঘাটত কাৰাগাৰৰ ভিতৰতেই অনশনত বহিল ধৃত তিনি ছাত্ৰ নেতা। উল্লেখযোগ্য যে 8 জানুৱাৰীত গোলাঘাটত বিজেপিৰ কাৰ্যালয় লণ্ডভণ্ড কৰাৰ অভিযোগত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল সদৌ অসম চুতীয়া ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদক মহেন বৰা, ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ কেন্দ্ৰীয় সম্পাদক বিদ্যুৎ শইকীয়া আৰু অসম জাতীয়তাবাদী যুৱ পৰিষদৰ নেতা ৰাজীৱ লস্কৰক। কিন্তু কাৰাগাৰৰ ভিতৰতো নাগৰিকত্ব বিধেয়কৰ বিৰুদ্ধে তিনি ছাত্ৰ নেতাই অব্যাহত ৰাখিলে প্ৰতিবাদ। ইফালে নাগৰিকত্ব বিধেয়ক বাতিলৰ দাবীত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ গৃহ সমষ্টি মাজুলীৰ উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত সমূহীয়া মুণ্ডনেৰে অভিনৱ প্ৰতিবাদ বহুসংখ্যক অসমীয়া যুৱকৰ। আনহাতে এই দৃশ্য ডিব্ৰুগড়ৰ। চহৰখনৰ মাছমজিয়াৰ থানা চাৰিআলিত বিধেয়কৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ চিটি কলেজ আৰু ডিব্ৰু কলেজৰ শতাধিক ছাত্ৰ ছাত্ৰী। কেৱল অসমতেই নহয়, নাগৰিকত্ব সংশোধনী বিধেয়কক লৈ চুবুৰীয়া ৰাজ্য মেঘালয়তো অব্যাহত আছে প্ৰতিবাদী কাৰ্যসূচী। বিতৰ্কিত বিধেয়ক বাতিলৰ দাবীত শ্বিলঙৰ ৰাজপথত ওলাই আহিল শ শ লোক। ৰাজপথত কলা পতাকা উৰুৱাই নাগৰিকত্ব বিধেয়কৰ বিৰোধিতা কৰিলে মেঘালয়ৰ একাংশ দল সংগঠনে। এতিয়া এনেদৰেই বিজেপি চৰকাৰৰ অসম বিৰোধী স্থিতিক লৈ প্ৰতিবাদমুখৰ হৈ পৰিছে সমগ্ৰ ৰাজ্য আৰু উত্তৰ পূৰ্বাঞ্চল। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম, নৰ্থ ইষ্ট। নাগৰিকত্ব সংশোধনী বিধেয়কে জ্বলাইছে মণিপুৰকো। ইম্ফলত প্ৰতিবাদকাৰীৰে আৰক্ষীৰ সংঘৰ্ষ। ইম্ফলৰ মাজবজিয়াত নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতাৰে ওলাই অহা প্ৰতিবাদী কন্দুৱা গেছ নিক্ষেপ, শূন্যলৈ গুলীচালনাৰে প্ৰতিবাদকাৰীক নিয়ন্ত্ৰণৰ চেষ্টা আৰক্ষীৰ। আৰক্ষীয়ে কঠোৰ হাতেৰে দমনৰ চেষ্টা চলালে মহিলা প্ৰতিবাদকাৰীকো। মণিপুৰৰ কেইবাটাও ছাত্ৰ সংগঠনৰ প্ৰতিবাদীৰ সৈতে ওলাই আহিছে ইম্ফলৰ ইমা মাৰ্কেটৰ মহিলা ব্যৱসায়ী। মহিলা ব্যৱসায়ী সমন্বিতে এটা বৃহৎ প্ৰতিবাদকাৰীৰ দলে ৰাজভৱনলৈ প্ৰতিবাদী সমদলত ভাগ লৈছিল, কিন্তু ৰাজভৱন যাত্ৰা সম্পূৰ্ণ হ'বলৈ নিদিলে মণিপুৰ আৰক্ষীয়ে। আৰু এনেধৰণেই ৰাষ্ট্ৰযন্ত্ৰই দমন কৰিবলৈ চেষ্টা কৰিছে প্ৰতিবাদকাৰীৰ কণ্ঠ। সামগ্ৰিকভাৱে সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলতেই প্ৰতিবাদ হৈছে। উত্তৰ পূৰ্বাঞ্চলৰ জাতি জনগোষ্ঠী ওলাই আহিছে এই জাতিধ্বংসী বিধেয়কখনৰ বিৰুদ্ধে। নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে এনেধৰণে মহিলা, পুৰুষ, কিশোৰ, কিশোৰী সকলো ওলাই আহিছে।
যুবক যুবতী সকলে একেলগে প্রতিবাদী কার্যসূচী রূপায়ণ করেছে বৃহৎ সমতল বিভিন্ন প্রান্তত উলিওয়া হয়েছে আর সরকারি যন্ত্রই সেই প্রতিবাদী কার্যসূচীক বাধা দিবলে চেষ্টা করেছে প্রতিবাদকারীর উপর লাঠি চালনা প্রয়োগ করেছে কন্দুয়া গ্যাস নিক্ষেপ করেছে মুঠতে এক হাহাকার পরিস্থিতি চোর দিছে এবার জনাম কেন্দ্রীয় কমিটির দশা অসম চুক্তি প্রসঙ্গত কেন্দ্রীয় সরকারে লওয়া পদক্ষেপত অসন্তুষ্ট প্রখ্যাত সাহিত্যিক ডক্টর নগেন শইকীয়া নিজের অসন্তুষ্টি প্রকাশ করে কেন্দ্রীয় যুটীয়া সচিব সত্যেন্দ্র গার্গলে পত্র প্রেরণ করলে বিশিষ্ট সাহিত্যিকগুলিয়ে চুক্তিক লৈ কেন্দ্রীয় সরকারের পদক্ষেপক লৈ অসন্তুষ্ট প্রখ্যাত সাহিত্যিক ডক্টর নগেন শইকীয়া নিজের অসন্তুষ্টি প্রকাশ করে কেন্দ্রীয় যুটীয়া সচিব সত্যেন্দ্র গার্গলৈ পত্র প্রেরণ ডক্টর শইকীয়ার সত্যেন্দ্র গার্গলৈ মই এখন কালি চিঠি দিছো মই তাত কৈ দিছো যে এই যিকেইটা ইয়াত দফা দিছে সেই দফাকেইটার দ্বারা আমি সন্তুষ্ট হব নোৱাৰো এতেকে এনেকুৱা এখন সমিতি কৰি পেলাই কিবা লাভ হব বুলি মই নাভাবো ডক্টর নগেন শইকীয়ার মন্তব্য অসম চুক্তির ছয় নম্বর দফা রূপায়ণের বাবে কেন্দ্রীয় কমিটি গঠন করার সময় সঠিক হওয়া নাই সম্মুখত নির্বাচন সরকারে গঠন করা কমিটিক সময় বান্ধি দিছে ছমাহ এনে ক্ষেত্র ছমাহ পিছত কমিটির পরামর্শ রূপায়ণ করার বাবে সরকার থাকে নে নাই তারই নাই নিশ্চয়তা কমিটি এনে একটা সময় গঠন করেছে যেতিয়া এই কমিটিখনে দিয়া পরামর্শ তেওঁবিলাকে তাক কার্যকরী করার সময় না থাকে তেওঁলোকে কমিটিখনক ছমাহ সময় দিছে অর্থাৎ তার আগতে নির্বাচনটা হয়ে যাব গতিকে নির্বাচন হয়ে যাওয়ার পিছত দিয়া এই পরামর্শবর কিবা কামত আহিব নাহে মোৰ সন্দেহ লগতে ডক্টর শইকীয়ার মন্তব্য নাগরিকত্ব সংশোধনী বিধেয়কর সমান্তরালক অসম চুক্তির ছয় নম্বর দফা রূপায়ণের বাবেও কমিটি গঠন করে বিধেয়কর জড়িয়ে আগবা হলে অধিক গ্রহণযোগ্য হলহেতেন সরকারের পদক্ষেপ সিটিজেনশিপ বিল এমেন্ডমেন্টর এনেকুয়া এখন বিলো লো আহব লাগছিল কারণ তেওঁলোকে দেখিছে যে যাওয়া দুবছর জুড়ি যেতিয়ার সিটিজেনশিপ বিলের কথা ওলাইছে তেতিয়ারপ্রায় মানুষে ইয়ার বিরোধিতা করে আহিছে যদি এনেকুয়া এখন সমিতি গঠন করে পা পরামর্শ লো এখন বিল তেওঁলোকে আনিলেহেতেন তেতিয়াহলে তার অর্থ থাকিলহেতেন ব্যুরো রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট মুঠতে সরকারখনে যে পরিকল্পনা করেছে সেয়া সকলো কথাতেই ওলাই পড়েছে সরকারখনে জানি বুঝি এনে ধরনের সিদ্ধান্ত লৈছে জানি বুঝি এনে ধরনের কাম করেছে সতীর্থ অসীম আছে আমার সঙ্গে পুনপটিয়া সম্প্রচার নিউজ ডেস্কর পর অসীম যেহেতু নগেন শইকীয়ার কথাতে আমি সকলো গম পাইছো সরকারে যে পরিকল্পনা করে এনে ধরনের কমিটি নির্ধারণ করেছে বা কমিটি গঠন করেছে সেটা ওলাই পড়েছে অসম চুক্তি প্রসঙ্গত কেন্দ্রীয় সরকারে লওয়া পদক্ষেপত অসন্তুষ্ট প্রখ্যাত সাহিত্যিক ডক্টর নগেন শইকীয়া নিজের অসন্তুষ্টি প্রকাশ করে কেন্দ্রীয় যুটীয়া সচিব সত্যেন্দ্র গার্গলৈ ইতিমধ্যে পত্র প্রেরণ করেছে বিশিষ্ট সাহিত্যিকগুলিয়ে যুক্তি দিছে সেই যুক্তি 100% মানি লোব পারে কারণ যদি সরকারখনে জানিছিলেই যে ছয় এই দফাটো কার্যকরী করব লাগে তেনহলে পূর্বতে যেতিয়া নাগরিকত্ব সংশোধনী বিধেয়কর বাবে যুটীয়া সংসদীয় কমিটি গঠন করে দিছিল তেতিয়া এখন কমিটি কিয় গঠন করে দিয়া নাছিল কিয় ইমান পলম করলে নির্বাচনের মাজত মাত্র দুমাহমান বাকি আছে তেতিয়াহে কিয় কমিটি গঠনের কথা তেওঁলোকে চিন্তা চর্চা করলে অসীম হয় শুনি আছো অসীম নগেন শইকীয়ার ভাষ্য আপনি শুনিলে হয় আর সরকারের যে সম্পূর্ণ পরিকল্পনা আছে সেইটা নগেন শইকীয়া উলাই দিছে কথা আমি শুনবলে পাইছো সেইখানে কথায় মুঠতে একটা কথা কব পারি সরকারখনে সকলো জানে পরিকল্পনা অনুসরি এটা চলাই নিবলে চেষ্টা করেছে
আসলে এটা গোটেই কথাটো স্পষ্ট হয়ে পড়েছে যে মানুষক আভুয়া ভাবিবার কেন্দ্রীয় সরকারে ততাতৈয়াকৈ এখন নজনীয়া কমিটি গঠন করে দিয়েছিল যখন কমিটিত বহুকেইজন শ্রদ্ধেয় আর গণ্যমান্য ব্যক্তিক অন্তর্ভুক্ত করেছিল তার ভিতর ডক্টর নগেন শইকীয়া রংবং তেরাং মুকুন্দ রাজবংশী অন্যতম আছিল কিন্তু কেইদিনমান অপেক্ষা করলে অপেক্ষা করে অনুভব সঁচাকেই করলে যে এই কমিটিখনের এটা কোনো মূল্য নাই কারণ আর দুমাহর পিছত লোকসভা নির্বাচন অনুষ্ঠিত হব আর এই আজি চারি বছর সাড়ে চারি বছরকে অধিক কাল ধরে কেন্দ্রীয় সরকারে চুক্তি ছয় নং দফার রূপায়ণের কোনো ধরনের আগ্রহ অনুভব নকলে কোনো ধরনের প্রচেষ্টা নচলালে কিন্তু যেতিয়া নাগরিকত্ব বিধেয়কর বিরুদ্ধে জনজাগরণের সৃষ্টি হল চারোফালে প্রতিবাদর ঢৌ সৃষ্টি হল তারপর এই কমিটিখন গঠন করে দি ভাবিছিল যে মানুষ আশ্বস্ত হব আর মানুষে নাগরিকত্ব বিধেয়কখনের কথা পাহরি যাব কিন্তু এটা শেহতাকে যেটা নগেন শইকীয়া তখেতে ইয়ার প্রত্যাখ্যান করেছে বা কমিটিত নথকার সিদ্ধান্ত গ্রহণ করেছে এই কথাটে আকো এবার প্রমাণ করলে যে কেন্দ্রীয় সরকারে ইটোর পিছত সিটো যে সিদ্ধান্ত মানুষক ভালরি লগাবর কারণে জাপি দিছিল সে আসলে একোটা যে একটা মিঠা অপপ্রচার আর যে মানুষক ভালরি লগাবলে এই করেছিল সেই কথা স্পষ্ট হয়ে পড়েছে আর আমি ভাবো যে এই কমিটিখনের কোনো সদস্য হয়তো এই দায়িত্ব গ্রহণ নক আর সরকারের প্রকৃত চরিত্র উন্মোচন করে দিয়াত অগ্রণী ভূমিকা গ্রহণ করব কেন্দ্রীয় সরকারে বা রাজ্য সরকারে একো একোটা টুপ দি আছে বিভিন্ন সময়। ধন্যবাদ জানাইছো অসীম। এবার আমি আর একটা বিষয় আপনার লো আহিম, কারণ নাগরিকত্ব সংশোধনী বিধেয়ক এনে ধরনের টোলপার লাগি আছে রাজ্য, তার মাজতে একাংশ ব্যক্তি আছে যখন আকো কথা কই গতা খাই ভাল পায়। তেনে একাংশ ব্যক্তির কথা এবার আমি শিরোনামলে লো আহিব বিচারিছো। দিনটির শিরোনামত থাকা আন এক অতি গুরুত্বপূর্ণ বিষয় আমি আপনার জানাব বিচারিছো। নাগরিকত্ব সংশোধনী বিধেয়কক লৈ অসমবাসীর প্রতিবাদক লৈ এবার বিরূপ মন্তব্য বরাকর তথাকথিত বিজেপি নেতা প্রদীপ দত্ত রয়। এইগুলি প্রদীপ দত্ত রয় হয়েছে কথা কই গতা খা ব্যক্তি, বিভিন্ন সময় বিতর্কিত মন্তব্য করে কিন্তু তারপরে গতা খায়। এক প্রতিবেদন আগবাই লৈছো প্রথমে, তারপরে আমি প্রদীপ দত্তক পুনপটিয়াকৈ ফোনত কথা পাতিম। তোমরা পড়াশোনা করতে এসছ, পড়াশোনা করো, রাজনীতিতে মাথা ঘামিও না, নাহলে অদূর ভবিষ্যতে অসমীয়া ছাত্ররা যাতে এখানে ভর্তি হতে না পারে সেই ব্যবস্থা নিতে আমরা বাধ্য হব। অসমের মাটিতে অসমীয়া হুঙ্কার, নাগরিকত্ব সংশোধনী বিধেয়ক বিরোধিতা করলে অসম বিশ্ববিদ্যালয়ের পৰা অসমীয়া ছাত্রক বঞ্চিত করার সকিয়নি। এই বিশ্ববিদ্যালয়ে অসমীয়া ছাত্ররা নাগরিকত্ব বিলের বিরোধিতা করবে এটা অত্যন্ত নিন্দনীয়। তারা বড়াকে শত্রু, দূর ভবিষ্যতে অসমীয়া ছাত্ররা যাতে এখানে ভর্তি হতে না পারে সেই ব্যবস্থা নিতে আমরা বাধ্য হব। বিধেয়ক গৃহীত হওয়ার পূর্বে বিভাজনকামী চিন্তারে বিষবাষ্প বিয়পাইছে বরাকর তথাকথিত বিজেপি নেতায়। নিজের মত পোষণের অধিকার সাব্যস্ত করে অসমীয়ার হকে মাত মতার দুখত ডক্টর হিরেণ গোহাই যদি দেশদ্রোহী হয়, স্বয়ং অসমতে থাকি অসমৰ খিলঞ্জীয়াক অসমৰ নামত প্রতিষ্ঠিত শিক্ষানুষ্ঠানৰ পৰা বঞ্চিত করার ভাবুকি দিয়া এই সকল নেতা কি মুকলি কিয় এনে ধরনের আচরণ এইগুলি নেতার? প্রদীপ দত্ত রয় ফোন লাইনত আপনি আছে, প্রথমে আমি আপনার খুঁজব বিচারিছো নিজকে আপনি কি বলে ভাবে, আপনি অসমৰ ছাত্রক অসমীয়া ছাত্রক এখন বিশ্ববিদ্যালয়ত নাম ভর্তি করবলে নিদিও বলে হুঙ্কার দিছে, আপনি নিজকে কি বলে ভাবে, উত্তর দিয়ক। নাই মই দিয়া নাই। কি দিয়া নাই, এইমাত্র কি শুনিলে, দর্শকে কি শুনিলে, আপনি কি শুনিলে? এই মুহূর্তে আপনার ভাষ্য আমি শুনালো, আপনার নিচা চতুর রাজনৈতিক নেতা যিগুলি রাজনৈতিক নেতা এই মুহূর্তে কিনা এটা কৈছে আন মুহূর্ততে আকো কোৱা নাই বুলি কয়, আপনার এই আচরণে আপনার পরিচয় দিছে, আপনার কোনো আদর্শ নাই, আপনার দরে ব্যক্তিয়ে প্রকৃততে বিভাজনমুখী রাজনীতি করেছে আর আপনি একাংশ লোকের বাবে নিজে বিপদ ছপাই আনিছে আপনার নিজ মানুষের বাবে। নহয় কি নহয় একটা কথা শুনিলো, আপনি কি কলে এই মুহূর্তে আর কি শুনবলে বাকি আছে? বিরোধিতার কারণে এইটু হয়ে গেল বরাকবেলি আর এন্টিহিল কার্বি আংলর, তথাপি ইয়াতে 300 লড়া পড়াশোনা করে আছে, নিশ্চিন্ত মনে করে আছে, শান্তিপূর্ণভাবে করে আছে, আজিলৈকে কোনো প্রবলেম হওয়া নাই। আজিলকে প্রবলেম হওয়া নাই, কিন্তু আপনি প্রবলেম ক্রিয়েট করবলে চেষ্টা করেছে প্রদীপ দত্তর? নহয় নহয়, আপনার নিচা মানুষের কাছে প্রবলেম হব,
বৰাকবেলি মানুহৰ এটা চেণ্টিমেণ্ট আছে, এই বিলটো যে পাছ হৈছে সেইটোৰ কাৰণে বৰাকবেলি মানুহৰ এটা চেণ্টিমেণ্ট আছে, আৰু এইটোৰ কাৰণে আমি অসমীয়া ল'ৰাক ইয়াত পঢ়িবলৈ নিদিওঁ এইটো আমি কেতিয়াও কোৱা নাই। আমি প্ৰতিবেদনটো এবাৰ দেখুৱাই লৈছো, প্ৰতিবেদনটো দেখুৱাই লৈছো, প্ৰতিবেদনৰ বাক্য আছে, প্ৰতিবেদনৰ বাক্যটো আছে আপোনাৰ। আপুনি সদায় বেলেগ বেলেগ কথা কৈ থাকে, প্ৰতিবেদন দেখোন দেখুৱাই লৈছো। তোমরা পড়াশোনা করতে এসছো, পড়াশোনা করো, রাজনীতিতে মাথা ঘামিও না, নাহলে অদূর ভবিষ্যতে অসমীয়া ছাত্ররা যাতে এখানে ভর্তি হতে না পারে সেই ব্যবস্থা নিতে আমরা বাধ্য হব। ইয়া কি কলে আপনি, আপনার ভাষা আপনি নিজে শুনিলে নে? এইটো মই ভুল সিদ্ধান্ত লৈছিলো, মই ভাবিছিলো যে তাতে স্টুডেন্টে এই প্রসেশন করেছে, কিন্তু পাছত মই খবর পালো যে স্টুডেন্টে করা নাই। আপনি মানি লৈছে আপনি ভুল কথা কৈছে বুলি? মানি লৈছে আপনি? হয় মানি লৈছো। মানি লৈছে, আগতেও আপনি এনেধরনের মন্তব্য করেছিল, এবারও করেছে, এবার আমি আশা করছো আপনি কিছু পরিমাণে শুধরণি হব, আপনি নিজকে কিছু পরিমাণে সংস্কারমুখী করবলে চেষ্টা করব। ধন্যবাদ জানাইছো আপনার ফোন লাইনত অহার বাবে। আমি কৈছো ইতিমধ্যে যে এনে একাংশ নেতা আছে যিসকলে কথা কয় আর গতা খায়। প্রদীপ দত্ত রায় তেনে এজন নেতা, যিজনে কথা কলে আর গতা খালে, আপনাদের স্পষ্ট রূপত প্রমাণ পালে। ইতিমধ্যে স্বীকারও কৈছে যে এই সময় বক্তব্য প্রদান করেছিল আর ভুল করেছিল, নিজের ভুল সিদ্ধান্তর কথা উল্লেখ করেছে। আমি সাবধানবাণী শুনাইছো প্রদীপ দত্ত রায়ের দরে নেতাক, যাতে আগন্তুক দিনত এনে ধরনের মন্তব্য নকরে যিসমূহ মন্তব্যই বিভাজনের সৃষ্টি করব পারে। ট্রাইবেল সংঘ আর জনজাতি সমন্বয়রক্ষী সমিতির বন্ধত হিংসাত্মক ঘটনা। বন্ধর নামত রাজপথত উদ্ভণ্ডালি প্রদর্শন করলে একাংশ সমর্থকে। জনজাতিকরণের বিরোধিতার আহ্বান জানা বারো ঘণ্টিয়া বন্ধত বিটিএডিকে ধরে স্তব্ধ হয়ে পড়ল রাজ্যের ভিন্ন প্রান্তর স্বাভাবিক জীবনযাত্রা। এই রিপোর্ট আগবাই বিদায় লো দিন শিরোনামের। নমস্কার। ছয় জনগোষ্ঠীর জনজাতিকরণের বিরুদ্ধে ট্রাইবেল সংঘ আর জনজাতি সমন্বয়রক্ষী সমিতি আহ্বান জানা বারো ঘণ্টিয়া সম্বন্ধর সময়সাত স্তব্ধ বিটিএডি। রাজপথত বন্ধর নামত উদন্ত সমর্থকর উদ্ভণ্ডালি। বিটিএডির বাহিরে রাজ্যের অন্য জেলাসমূহ নপরিল বন্ধর প্রভাব। এই জুই জ্বলিছে জ্বলিবই। বিজেপি গো বেক, নরেন্দ্র মোদী হাই হাই, সর্বানন্দ সোনোয়াল হাই হাই আদি বিভিন্ন শ্লোগানে রাজপথত টায়ার জ্বলাই ট্রাইবেল সংঘর বন্ধর সময়সাত উত্তাল প্রতিবাদ সাব্যস্ত করলে প্রতিবাদকারী সকলে। এই দৃশ্য বাক্সা জেলার মুসলপুরের। বন্ধর সময়সাত এনেদরে যুদ্ধদেহী রূপত উলাই আহিল ট্রাইবেল সংঘর সদস্য সকল। তামুলপুর আর মহরিপাড়ার ডুংপারত বন্ধর সমর্থকে রাজপথত টায়ার জ্বলাই জনজাতিকরণের বিরুদ্ধে প্রতিবাদ সাব্যস্ত করে। কেবল রাজপথ অবরোধ করিয়ে ক্ষান্ত না থাকিল বন্ধর সমর্থক সকল। বন্ধর সমর্থকে গাড়ি শিল নিক্ষেপ করার কেবাজনো ট্রাক চালকক মারপিট করে। বন্ধর সমর্থক সকলের মাজের কথমপি প্রাণ রক্ষা করে পলায়ন করে ট্রাক চালকজনে। আনহাতে এই দৃশ্য কোকরাঝারের। বন্ধর সময়সাত স্তব্ধ হয়ে পড়িল স্বাভাবিক জীবনযাত্রা। পুবাই বন্ধর সমর্থক সকলে রাজপথলে উলাই আহি টায়ার জ্বলাই উত্তাল প্রতিবাদ সাব্যস্ত করে। কেবাখনো বাহনতো বন্ধর সমর্থকে শিলগুটি নিক্ষেপ করে। জনজাতিকরণ নিদি তেওঁলোকক ওবিসি হিসাবে স্পেশাল ফেসিলিটি দিয়ক, বহুতো সুবিধা দিয়ক, আমার তাত কোনো আপত্তি নাই, কিন্তু এসটি হিসাবে যদি তেওঁলোককে এই জনজাতিকরণ করে তেতিয়াহলে আমি কোনো দিনে হাত খাব দি বহি না থাকো। কেন্দ্রীয় সরকারে আজি অসমের ছয় জনগোষ্ঠীক এসটি দিব কারণে আজি প্রক্রিয়া চলি আছে, এই প্রক্রিয়া অতি শীঘ্রে বন্ধ করিব লাগিব। এই দৃশ্য বঙ্গাইগাঁওর। বন্ধর সময়সাত ব্যাহত হল জেলাখনের স্বাভাবিক জীবনযাত্রা, কিন্তু বন্ধর সময়সাত শহরখনত কোনো বিক্ষিপ্ত ঘটনা সংঘটিত নহল। সমূহ জনগোষ্ঠীর রাইজে আমাক সঁহাৰি জনাইছে, এতিয়ালৈকে কোনো অপ্রীতিকর ঘটনা হওয়া নাই। আমি আহ্বান করা মর্মে যান বাহন বন্ধ হয়ে গেছে, কার্যালয় বন্ধ হয়ে আছে, ব্যাপার বাণিজ্য প্রতিষ্ঠানবর বন্ধ হয়ে আছে।